Hello friends, welcome back to my YouTube channel. মই অনুৰাগ শৰ্মা আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ YouTube চেনেলটোলৈ। আজি মই আপোনালোকৰ সন্মুখত এটা নতুন ভিডিঅ'লৈ উপস্থিত হৈছোঁ আৰু আজিৰ ভিডিঅ'টোত মই আপোনালোকক এডভাৰটাইজমেণ্ট এটা ওলাইছে তো হেতুৰ বিষয়ে অলপ জনাম। সেই এডভাৰটাইজমেণ্টটো হ'ল আসাম পুলিচৰ সাব ইন্সপেক্টৰ আনআৰ্ম ব্ৰাঞ্চৰ, ঠিক আছে। তো এইটো বহুতেই গুৰুত্বপূৰ্ণ এডভাৰটাইজমেণ্ট। বহুতখিনি কেণ্ডিডেটছে এই এডভাৰটাইজমেণ্টটোৰ কাৰণে ৰখি থাকে। তো মই এডভাৰটাইজমেণ্টটো কালি নটিফিকেশ্যন পালোঁ, তো মই আজি ভাবিলোঁ আপোনালোকক জনাওঁ কথাটো, ঠিক আছে। আৰু অনলাইন এপ্লিকেশ্যন ডিচেম্বৰৰ 10 তাৰিখৰ পৰা ষ্টাৰ্ট হৈ যাব, জানুৱাৰী 9 তাৰিখলৈকে টাইম থাকিব। তো সেইটোৰ ভিতৰতে আপোনালোকে অনলাইন এপ্লিকেশ্যন ফৰ্মছবোৰ ছাবমিট কৰি পেলাই গোটেইখিনি বস্তু ডিটেইলছ দিব লাগিব, ঠিক আছে। তো আহক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। মোৰ ওচৰত এইখন অফিচিয়েল নটিফিকেশ্যনখন আছে, এডভাৰটাইজমেণ্টখন। তো সেইখন মই দেখুৱাই দিছোঁ আপোনালোকক। অফিচ অফ দি চেয়াৰমেন, ষ্টেট লেভেল পুলিচ ৰিক্ৰুটমেণ্ট বোৰ্ড আছাম, ৰেহাবাৰী, গুৱাহাটী, ঠিক আছে। তো এইটো হ'ল এডভাৰটাইজমেণ্ট। ৰিক্ৰুটমেণ্ট ফৰ 306 পোষ্ট অফ ছাব ইন্সপেক্টৰ্ছ আনআৰ্ম ব্ৰাঞ্চ ইন আছাম পুলিচ। তো 306টা পোষ্ট ওলাইছে ছাব ইন্সপেক্টৰৰ, মানে ASI আনআৰ্ম ব্ৰাঞ্চ অফ আছাম পুলিচ, ঠিক আছে। তাৰপিছত এপ্লিকেশ্যনছ আৰ ইনভাইটেড ফ্ৰম এলিজিবল কেণ্ডিডেটছ ফৰ ফিলিং আপ অফ 306 এক্সিষ্টিং vacancies in the rank of sub-inspector of police in the pay scale of rupees 14,000 to 60,500 pay band number 2 plus rupees 8,700 grade pay plus other allowances as admissible under the rules. তো এপ্লিকেশ্যনছবিলাক ইনভাইট কৰিছে কেণ্ডিডেটছৰ পৰা 306টা পোষ্টৰ কাৰণে, 306টা পোষ্টৰ কাৰণে। আৰু পে' স্কেলটো দিয়া আছে 14,000ৰ পৰা 60,500লৈকে আপোনালোকৰ বেচিক পে'টো হ'ব। তাৰপিছত গ্ৰেড পে' থাকিব 8,700 আৰু বাকীখিনি এলাৱেঞ্চ, হাউচ ৰেণ্ট, সেইবোৰ এলাৱেঞ্চবিলাক এক্সট্ৰা, সেইবোৰ ইয়াত দেখুওৱা নাযায়, অকল জাষ্ট এইকেইটা বস্তুৱে দেখাইছে। এপ্লিকেশ্যনছ মাষ্ট বি ছাবমিটেড অনলাইন থ্ৰু দি SLPRB website www.slprbassam.in. The online application will be received with effect from 10/11/2021 and the last date of receiving application will be 9/1/2022. তো অনলাইন এপ্লিকেশ্যন আপোনালোকে এই সিহঁতৰ অফিচিয়েল ৱেবছাইটটোৰ থ্ৰুৱেদি কৰিব লাগিব, www.slprbassam.in। আৰু লগতে আপোনালোকৰ অনলাইন এপ্লিকেশ্যনৰ সময়সীমা হ'ব ডিচেম্বৰ 10 তাৰিখ 2021 চনৰ পৰা জানুৱাৰী 9 তাৰিখ 2022 চন, ঠিক আছে। তো প্ৰথমখিনিত এইখিনিয়ে দিয়া হ'ল। তাৰপিছত ডিটেইলছ অফ ভেকেঞ্চিজ বেছড অন পাৰ্চেণ্টেজ অফ ৰিজাৰ্ভেশ্যন, টোটেল নাম্বাৰ পোষ্ট 306, দ্য কেটেগৰী ৱাইজ ডিষ্ট্ৰিবিউশ্যন অফ দি পোষ্ট আৰ এজ ফ'ল'জ, ঠিক আছে। ইয়াত ভেকেঞ্চি দিয়া আছে অন দি বেচিছ অফ ৰিজাৰ্ভেশ্যন, আৰু গোটেইখিনি ডিষ্ট্ৰিবিউট কৰা আছে 306টা পোষ্ট। তো জেনেৰেল আনৰিজাৰ্ভৰ পোষ্ট আছে 126টা, OBC MOBC 83টা, SC 21টা, ST হিলছৰ 15টা, ST প্লেইনছৰ 31টা, EWSৰ 30টা। তো টোটেল 306টা পোষ্ট। তো এইখিনিতো বুজি পাইছে। তাৰপিছত 30% অফ দি ভেকেঞ্চিজ ইন ইজ কেটেগৰী আৰ ৰিজাৰ্ভ ফৰ ওমেন। তো মহিলাসকলৰ বাবে 30% ভেকেঞ্চিজ ৰিজাৰ্ভ থাকিব প্ৰত্যেকটো কেটেগৰীতে, ঠিক আছে। যেনেকৈ কেটেগৰী আছে জেনেৰেলত 126, তো তাৰে আকৌ 30% ৰিজাৰ্ভ থাকিব ছোৱালীৰ কাৰণে। তো তেনেকৈ প্ৰত্যেকটো কেটেগৰীতে 30% ভেকেঞ্চিজ মহিলাসকলৰ বাবে ৰিজাৰ্ভ থাকিব। 10% ৰিজাৰ্ভেশ্যন ফৰ পাৰ্চনছ বিলংিং টু EWS who are not covered under the scheme of reservation for SCs, STs and OBCs, ঠিক আছে। আৰু EWSৰ ৰিজাৰ্ভেশ্যন থাকিব 10%, যিসকল EWSটো জেনেৰেলি ইকনমিলি উইকাৰ ছেকশ্যনছ, আৰু সেইটো জেনেৰেল কেটেগৰী কেণ্ডিডেটছখিনিক দিয়া হয়, যোনখিনিয়ে SC, ST বা OBCৰ আণ্ডাৰত ৰিজাৰ্ভেশ্যন নাপায়। তো সেইখিনিতো সকলোৱে জানেই। দেয়াৰ ইজ ন' এপ্লিকেশ্যন ফি, আৰু এপ্লিকেশ্যন ফি নাই, এইটো ফ্ৰী হয়, আপোনালোকে ডাইৰেক্টলি এপ্লাই কৰিব পাৰিব, ইয়াত কোনো এপ্লিকেশ্যন ফিজ দিবলগীয়া নহয়। দ্য কেণ্ডিডেট মাষ্ট ছেটিছফাই দি ফ'ল'য়িং ক্ৰাইটেৰিয়া, ঠিক আছে। ক্ৰাইটেৰিয়া কিছুমান দিয়া আছে। নেশ্যনেলিটি, কেণ্ডিডেটছ মাষ্ট বি ইণ্ডিয়ান চিটিজেন পাৰ্মানেণ্ট ৰেচিডেণ্ট অফ আছাম, কেণ্ডিডেটজন ভাৰতীয় নাগৰিক হ'ব লাগিব আৰু অসমৰ পাৰ্মানেণ্ট ৰেচিডেণ্ট, মানে স্থায়ী বাসিন্দা হ'ব লাগিব। কেণ্ডিডেট মাষ্ট ৰেজিষ্টাৰ হিজ আৰ নেম উইথ এ লোকেল এমপ্লয়মেণ্ট এক্সচেঞ্জ অফ আছাম, আৰু কেণ্ডিডেটৰ নামটো অসমৰ যিকোনো লোকেল এমপ্লয়মেণ্ট এক্সচেঞ্জত ৰেজিষ্টাৰ হ'ব লাগিব, মানে যিকোনো ডিষ্ট্ৰিক্টত, যোনখন ডিষ্ট্ৰিক্টত আছে সেইখন ডিষ্ট্ৰিক্টৰ এমপ্লয়মেণ্ট এক্সচেঞ্জত ৰেজিষ্টাৰ হ'ব লাগিব। তেনেকৈ আপোনালোকে আজিকালিতো অনলাইনে কৰি ল'ব পাৰিব এমপ্লয়মেণ্ট এক্সচেঞ্জ, একেবাৰে ইজি হৈ গ'ল। এদিনতে উইদিন 1 hour আপোনালোকে এমপ্লয়মেণ্ট এক্সচেঞ্জ ৰেজিষ্টাৰ হৈ যায়। কিবা এটা ফিজ লয় আই থিংক, ঠিক আছে। কেণ্ডিডেট মাষ্ট স্পীক আছামিজ অৰ এনি আদাৰ ষ্টেট লেংগুৱেজ ফ্লুৱেণ্টলি, আৰু কেণ্ডিডেটজনে অসমীয়া বা আমাৰ অসমৰ যিকোনো এটা ষ্টেট লেংগুৱেজ ভালকৈ ক'ব পৰা হ'ব লাগিব। তাৰপিছত
এজৰ কথা দিছে কেণ্ডিডেট শুড নট বি মোৰ দেন 26 years and less than 20 years of age as on 1st July 2021. Candidate must be born on or before 1/7/2021 and on or after 1/7/1995. তো কেণ্ডিডেটজনৰ 26 বছৰতকৈ বেছি হ'ব নালাগিব আৰু 20 বছৰতকৈ তলৰ হ'ব নালাগিব আৰু বয়সৰ সীমাটো যোগ কৰা ডেটটো দিছে 1st July 2021. কেণ্ডিডেটজন 1st July 2001তকৈ আগতে জন্ম হোৱা হ'ব নালাগিব, মাষ্ট বি বৰ্ণ অন আগতে জন্ম হোৱা হ'ব লাগিব 1st July 2001 চনৰ আৰু 1st July 1995ৰ পিছত জন্ম হোৱা হ'ব লাগিব, ঠিক আছে। তো 1995ৰ পৰা 2001ৰ ভিতৰত জন্ম হোৱা হ'ব লাগিব। ৰিলেক্সেশ্যনছ আপাৰ এজ লিমিট উইল বি ৰিলেক্স ফৰ, ঠিক আছে, 5 years ইন ৰেচপেক্ট অফ কেণ্ডিডেটছ বিলংিং টু SC, ST প্লেইনছ এণ্ড ST হিলছ, ঠিক আছে। 5 বছৰ ৰিলেক্সেশ্যন আছে, মানে ধৰক 26 বছৰটো গৈ পেলাই SC STৰ কাৰণে 31 years ৰিলেক্সেশ্যন হ'বগৈ। তো তেওঁলোকৰ মেক্সিমাম চাগে 31 yearsলৈকে পাৰিব। তাৰপিছত 3 years ইন ৰেচপেক্ট অফ কেণ্ডিডেটছ বিলংিং টু OBC MOBC, তো OBC MOBCৰ কেণ্ডিডেটছখিনিৰ কাৰণে 3 বছৰ ৰিলেক্সেশ্যন, তো 26 years to 29 years হ'বগৈ। জেনেৰেল কেটেগৰীখিনিৰ কাৰণে 26 years হ'ব। তাৰপিছত ফৰ দি পাৰ্পছ অফ ডিটাৰমাইনিং দি এজ লিমিট দ্য SLPRB উইল একচেপ্ট অনলি দি ডেট অফ বাৰ্থ ৰেকৰ্ডেড ইন দি মেট্ৰিকুলেশ্যন অৰ ইকুইভেলেণ্ট এক্সামিনেশ্যন চাৰ্টিফিকেট ইছ্যুড বাই ৰিকগনাইজ এডুকেশ্যন বৰ্ড। নো আদাৰ ডকুমেণ্টছ ৰিলেটিং টু এজ ছাচ এজ হৰস্কোপছ, এফিডেভিটছ, বাৰ্থ এক্সট্ৰেক্টছ ফ্ৰম মিউনিচিপাল কৰ্পৰেশ্যন, ছাৰ্ভিচ ৰেকৰ্ডছ এণ্ড দি লাইক উইল বি একচেপ্টেড। তো তেওঁলোকে কৈছে যে তেওঁলোকে অকল মেট্ৰিকুলেশ্যনৰ আপোনালোকৰ মেট্ৰিকৰ এডমিট কাৰ্ড বা তেনেকুৱা মেট্ৰিকৰ কিবা চাৰ্টিফিকেটত যোনটো বয়স দিয়া থাকিব সেইটোৱে একচেপ্ট কৰিব, বাকী অন্য কোনো মিউনিচিপালিটিৰ ৰিপৰ্ট বা মিউনিচিপালিটিয়ে দিয়া বাৰ্থ চাৰ্টিফিকেট বা অন্যান্য এফিডেভিট একচেপ্ট নকৰে। তো আপোনালোকে মেট্ৰিকৰ এডমিট কাৰ্ডখন ছাবমিট কৰিলে হ'ব ইয়াত বাৰ্থ প্ৰুফ হিচাপে। তাৰপিছত এডুকেশ্যনেল কোৱালিফিকেশ্যনছ দ্য কেণ্ডিডেট মাষ্ট বি গ্ৰেজুৱেট ইন আৰ্টছ, ছায়েন্স, কমাৰ্চ অৰ ইকুইভেলেণ্ট ষ্ট্ৰীম ফ্ৰম এ ৰিকগনাইজ কলেজ ইনষ্টিটিউশ্যনছ এফিলিয়েটেড টু এ ৰিকগনাইজ ইউনিভাৰ্চিটি, ঠিক আছে। তো কেণ্ডিডেটজন মিনিমাম গ্ৰেজুৱেট হ'ব লাগিব এখন ৰিকগনাইজ ইউনিভাৰ্চিটিৰ পৰা বা ইনষ্টিটিউশ্যনৰ পৰা, আৰ্টছ, ছায়েন্স বা কমাৰ্চ গোটেইকেইটাৰ ভিতৰতে হ'লেই হ'ল। তাৰপিছত ফিজিকেল ষ্টেণ্ডাৰ্ডটো দিয়া আছে। হাইটৰ কথা কৈছে জেনেৰেল, OBC, MOBC আৰু SCৰ মেল আৰু ট্ৰেন্সজেণ্ডাৰৰ 162.56 cm আৰু ফিমেলৰ 154.94 cm আৰু ST হিলছ আৰু ST প্লেইনছৰ মেল আৰু ট্ৰেন্সজেণ্ডাৰৰ হাইট দিয়া আছে 160.02 cm, ফিমেলৰ 152.40 cm। তাৰপিছত চেষ্ট অনলি ফৰ মেল এণ্ড ট্ৰেন্সজেণ্ডাৰ, জেনেৰেল, OBC, MOBC, SC, ST প্লেইনছ তো 80 cm আৰু 85 cm আৰু ST হিলছৰ 78 cm আৰু 83 cm, নৰ্মেল আৰু এক্সপাণ্ডেড, ঠিক আছে। তাৰপিছত মেডিকেল ষ্টেণ্ডাৰ্ড, জেনেৰেল ষ্টেণ্ডাৰ্ডৰ কথা কৈছে কেণ্ডিডেট মাষ্ট নট হেভ স্কুইণ্ট আইজ এণ্ড শুড পজেছ হাই কালাৰ ভিজন, ভেৰিকজ ভেইন শ্বেল বি কনচিডাৰ্ড এ টেম্পৰৰী ডিছকুৱালিফিকেশ্যন, he must be in good mental and physical health, he must be free from any physical deformities and free from diseases such as diabetics, hernia, piles, respiratory diseases or any other ailment that is likely to interfere with the efficient পাৰফৰ্মেঞ্চ অফ ডিউটিজ। তো জেনেৰেল যোনখিনি মেডিকেল ইনফৰ্মেশ্যন আছে তো সেইখিনিত আপোনালোকে এইখিনি বেমাৰ থাকিব নালাগিব, ডায়েবেটিছ, হাৰ্নিয়া, পাইলছ, ৰেছপিৰেটৰী ডিজিজেছ, মানে ধৰক এইবোৰ এজমেটিক প্ৰব্লেম বা তেনেকুৱা টাইপৰ কিবা ডিজিজ, তো সেইবোৰ ডিজিজ থাকিব নালাগিব চ' ডেট আপোনালোকে ডিউটিজ কৰোঁতে ইফিচিয়েণ্টলি পাৰফৰ্মেঞ্চ কৰিব পাৰে, এইবোৰ যাতে অবষ্টেকল নহয় মানে বেমাৰ আজাৰখিনি। আৰু লগতে কালাৰ ব্লাইণ্ডনেছ নাথাকে, হাই কালাৰ ভিজন থাকে আৰু লগতে চকুৰ বেছি প্ৰব্লেম নাথাকে, ঠিক আছে। স্কুইণ্ট আইজ মানে মই এইটো বস্তু পতককৈ ধৰিব পৰা নাই, মই পাছত ভালকৈ কৈ আছোঁ। তাৰপিছত আই চাইট দ্য ডিষ্টেণ্ট ভিজন শুড বি 6 ফৰ এটলিষ্ট ওৱান আই এণ্ড নট প'ৰাৰ দেন 6'9" ফৰ দি আদাৰ উইদাউট কাৰেকশ্যন, নিয়াৰ ভিজন শুড বি নৰ্মেল, ঠিক আছে। তো আই চাইটৰ কথা দিছে, আই চাইটটো 6 হ'ব লাগিব এটা মিনিমাম এটা চকুৰ কাৰণে আৰু ইটো চকুত 6/9 হ'ব লাগিব, ঠিক আছে। আৰু লগতে নিয়াৰ ভিজন মানে ওচৰৰ যোনটো চাৱনি তো সেইটো নৰ্মেল হ'ব লাগিব। দূৰৰ কথাটো দি দিছে 6 আৰু 6'9" হ'ব লাগিব আৰু ওচৰৰটো একদম নৰ্মেল হ'ব লাগিব। হাউ টু এপ্লাই, এপ্লিকেশ্যনছ মাষ্ট বি ছাবমিটেড অনলাইন থ্ৰু SLPRB ৱেবছাইট www.slprbassam.in।
নো আদাৰ ফৰ্মছ অফ এপ্লিকেশ্যন উইল বি এণ্টাৰটেইন ঠিক আছে তো এইটো ৱেবছাইটৰ থ্ৰুৱেদিয়ে কৰিব লাগিব আপোনালোকে বেলেগ কোনো এপ্লিকেশ্যন কৰা বেলেগ কোনো ব্যৱস্থা নাই তো আৰু বেলেগৰ থ্ৰুৱেদি কৰিলেও আপোনালোকৰ একচেপ্ট নকৰে তাৰপিছত কেণ্ডিডেটছ মাষ্ট ফ'ল' দি ফ'ল'য়িং ষ্টেপছ ডিউৰিং ছাবমিশ্যন অফ অনলাইন এপ্লিকেশ্যন ঠিক আছে তো অনলাইন এপ্লিকেশ্যন কৰোঁতে আপোনালোকে এইখিনি বস্তু ফ'ল' কৰিব লাগিব ইয়াত দিয়া আছে ষ্টেপ বাই ষ্টেপ মই কৈ দিছোঁ ৰেজিষ্টাৰ ইন দি পৰ্টেল ইউজিং ভেলিড মোবাইল নাম্বাৰ তো পৰ্টেলটোত গৈ পেলাই যোনটো ৱেবছাইট দি আছে তাত গৈ পেলাই নিজৰ ভেলিড মোবাইল নাম্বাৰ এটাৰ থ্ৰুৱেদি আপোনালোকে ৰেজিষ্টাৰ কৰিব লাগিব কেণ্ডিডেটছ নোট এটা দিয়া আছে কেণ্ডিডেটছ আৰ এডভাইচ টু কিপ দি মোবাইল নাম্বাৰ আনচেছ আনটিল দি ৰিক্ৰুইটমেণ্ট প্ৰচেছ ইজ অ'ভাৰ আৰু সেই মোবাইল নাম্বাৰটো চেঞ্জ কৰি নাথাকিব যেতিয়ালৈকে গোটেই ৰিক্ৰুইটমেণ্ট প্ৰচেছটো শেষ হৈ নাযায় After successful registration, candidates will get an Assam Police Recruitment ID. Candidates will have to apply for any post advertised through SLPRB during the year 2021-22 by logging in with that ID. আৰু successful registration হোৱাৰ পিছত কেণ্ডিডেটখিনিয়ে আছাম পুলিচ ৰিক্ৰুটমেণ্ট ID এটা পাব সেই আইডিটোৱে দিয়ে আপোনালোকে এই ৱেবছাইটটোৰ থ্ৰুৱেদি 2021-22 বৰ্ষৰ যিকোনো আছাম পুলিচৰ পৰীক্ষাত এপ্লাই কৰিব পাৰিব এই আইডিটোৰ থ্ৰুৱেদি তো এই আইডিটোৰ ভেলিডিটি এবছৰ হ'ব আৰু কেণ্ডিডেটছ উইল ৰেজিষ্টাৰ দেয়াৰ প্ৰফাইল ইন দি এপ্লিকেশ্যন পৰ্টেল ওৱান্স ফৰ অল হাউএভাৰ দি কেণ্ডিডেটছ আৰ অফ দ'জ কেণ্ডিডেটছ উইল বি কেঞ্চেল হুজ জেনেৰেট মাল্টিপুল ৰিক্ৰুটমেণ্ট ID আৰু যোনটো ID ক্ৰিয়েট কৰিব সেই আইডিটো মাত্ৰ এবাৰেই কৰিব পাৰিব আৰু দুবাৰ তিনিবাৰ কৰিলে মানে সেইটো আপোনালোকৰ কেণ্ডিডেটছৰ কেঞ্চেল হৈ যাব আপোনালোকে আৰু এপ্লাই কৰিব নোৱাৰা হৈ যাবও পাৰে তো সেইটো এটা ৱাৰ্ণিং হয় তো সেইটো মেইনটেইন কৰিব Candidates will be required to upload scan copies of the following documents. আৰু কেণ্ডিডেটছে স্কেন কৰি পেলাই এইখিনি ডকুমেণ্টছৰ কপি আপলোড কৰিব লাগিব পাছপৰ্ট চাইজ ফটোছৰ গোটেই ডিটেইলছটো দিয়া আছে এইখিনি আপোনালোকে পঢ়ি ল'ব ঠিক আছে পাছপৰ্ট চাইজ ফটোগ্ৰাফ তাৰপিছত আহিলে ছিগনেচাৰ গোটেই ডাইমেনশ্যনৰ গোটেই ডিটেইলছখিনি দিয়া আছে এডভাৰটাইজমেণ্টত তো আপোনালোকে চাই ল'ব মই আৰু এবাৰ দেখাই দিছোঁ পাছপৰ্ট চাইজ ফটোৰ গোটেই ডিটেইলছটো ঠিক আছে এইখিনি ভালকৈ চাই লওক এইখিনি তাৰপিছত ছিগনেচাৰৰ গোটেই ডিটেইলছটো দিয়া আছে কিমান চাইজৰ হ'ব লাগিব কিমান পিক্সেলছ হ'ব লাগিব মিনিমাম মেক্সিমাম গোটেইখিনি দিয়া আছে ৱাইড ব্ৰেথ হাইট ৱাইড চব দিয়া আছে তো এইখিনি আপোনালোকে চাই ল'ব তাৰপিছত ডকুমেণ্টছত আহিলে মানে চাৰ্টিফিকেট অফ প্ৰুফ অফ এজ এডমিট কাৰ্ড অফ HSLC ইকুইভেলেণ্ট এক্সামিনেশ্যন ঠিক আছে এজ প্ৰুফ হিচাপে আপোনালোকে HSLC এডমিট কাৰ্ড বা তেনেকুৱা ইকুইভেলেণ্ট এক্সামিনেশ্যনৰ এডমিট কাৰ্ড দিব পাৰে পাছ চাৰ্টিফিকেট এণ্ড মাৰ্কশ্বিট অফ গ্ৰেজুৱেশ্যন BA BSc BCom অৰ ইকুইভেলেণ্ট এক্সামিনেশ্যন আৰু গ্ৰেজুৱেশ্যনৰ পাছ চাৰ্টিফিকেট আৰু মাৰ্কশ্বিট দিব লাগিব ঠিক আছে তাৰপিছত এমপ্লয়মেণ্ট এক্সচেঞ্জ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ তো যিসকলে এমপ্লয়মেণ্ট এক্সচেঞ্জত ৰেজিষ্ট্ৰেশ্যন কৰা নাই অনলাইন কৰি ল'ব আৰু সেই ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো ইয়াত ভৰাব লাগিব আপোনালোকে যেতিয়া অনলাইন এপ্লিকেশ্যন কৰিব তাৰপিছত চাৰ্টিফিকেট অফ কাষ্ট ফ্ৰম কম্পিটেণ্ট অথৰিটি ন' কাষ্ট চাৰ্টিফিকেট ইছ্যুড বাই আদাৰ ষ্টেটছ উইল বি একচেপ্টেড ঠিক আছে আৰু যিসকল কাষ্টত পৰে ৰিজাৰ্ভেশ্যনত পৰে তেওঁলোকে কাষ্ট চাৰ্টিফিকেট দেখুৱাব লাগিব আৰু বেলেগ ষ্টেটে ইছ্যু কৰা কাষ্ট চাৰ্টিফিকেট একচেপ্ট নকৰে তো অসমৰে হ'ব লাগিব পাৰ্মানেণ্ট ৰেচিডেঞ্চিয়েল চাৰ্টিফিকেট PRC লাগিব ঠিক আছে পাৰ্মানেণ্ট ৰেচিডেঞ্চিয়েল চাৰ্টিফিকেট তাৰপিছত চাৰ্টিফিকেট অফ এডিশ্যনেল কোৱালিফিকেশ্যন ছাচেছ ডিগ্ৰী ডিপ্ল'মা চাৰ্টিফিকেট ফ্ৰম গভৰ্ণমেণ্ট ৰিকগনাইজ এচিলেটেড ইনষ্টিটিউটেড পাছ চাৰ্টিফিকেট এজ ৱেল এজ মাৰ্কশ্বিট আৰু এডিশ্যনেল কোৱালিফিকেশ্যন যদি কিবা আছে ডিগ্ৰী ডিপ্ল'মাৰ তেতিয়াহ'লে সেই তাৰো চাৰ্টিফিকেট লাগিব ঠিক আছে গভৰ্ণমেণ্ট ৰিকগনাইজ হ'ব লাগিব আৰু পাছ চাৰ্টিফিকেটো লাগিব আৰু মাৰ্কশ্বিটো লাগিব তাৰপিছত চাৰ্টিফিকেট অফ স্পৰ্টছ গেমছ এক্সেট্ৰা ফৰ হুইচ দি কেণ্ডিডেটছ উড বি ক্লেমিং ৱেটেজ মাৰ্কছ ঠিক আছে তো স্পৰ্টছ আৰু গেমছৰো চাৰ্টিফিকেট লাগিব সেইখিনি থাকিলে মানে ইয়াতে আপোনালোকে মাৰ্কছত ৱেটেজ পাব ঠিক আছে স্পৰ্টছ কোটাও আছে তেনেকুৱা টাইপৰ পুলিচ বা মিলিটাৰীত সেইটো বস্তু থাকে তাৰপিছত বেচিক এণ্ড এডভান্স হোমগাৰ্ড ট্ৰেইনিং এণ্ড এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেট ইছ্যুড বাই কম্পিটেণ্ট অথৰিটি ইফ এনি আৰু কোনোবাই যদি বেচিক আৰু এডভান্স হোমগাৰ্ড ট্ৰেইনিং কৰি থৈছে তেতিয়াহ'লে তাৰো এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেট ইয়াত শ্ব' কৰিব পাৰে তাৰপিছত চাৰ্টিফিকেট অফ NCC ফ্ৰম কম্পিটেণ্ট অথৰিটি ইফ এনি আৰু NCCৰ চাৰ্টিফিকেটো দেখুৱাব পাৰে কম্পিটেণ্ট অথৰিটিয়ে ইছ্যু কৰা ট্ৰেন্সজেণ্ডাৰ চাৰ্টিফিকেট ইছ্যুড বাই কম্পিটিভ অথৰিটি ইফ এনি আৰু কোনোবা যদি ট্ৰেন্সজেণ্ডাৰ আছে তেতিয়াহ'লে কম্পিটেণ্ট অথৰিটিয়ে ইছ্যু কৰা চাৰ্টিফিকেট ইয়াত শ্ব' কৰিব তাৰপিছত EWS চাৰ্টিফিকেট ইফ এনি ফ্ৰম কম্পিটেণ্ট অথৰিটি আৰু যিসকলৰ EWS চাৰ্টিফিকেট আছে তেওঁলোকেও কম্পিটেণ্ট অথৰিটিৰ পৰা
EWS চাৰ্টিফিকেট ইছ্যুড কৰি সেইখন চাৰ্টিফিকেট দেখুৱাব লাগিব দ্য বেনিফিট অফ ৰিজাৰ্ভেশ্যন আণ্ডাৰ EWS কেন বি এভেইল আপন প্ৰডাকশ্যন অফ এন ইনকাম এণ্ড এছেট চাৰ্টিফিকেট ইছ্যুড বাই দি চাৰ্কল অফিচাৰ অৰ চাৰ্কল অফিচাৰ অফ দি চাৰ্কল অফিচাৰ A of the revenue circle where the candidates and or his family normally reside. The income and asset certificate issued by only one of the following authorities in prescribed format as given in Annexure 1 uploaded in SLPRB website shall only be accepted as proof of candidate's claim as belonging to EWS. ঠিক আছে তো আপোনালোকে ইনকম এণ্ড এছেট চাৰ্টিফিকেট এখন দেখাব লাগিব EWS কেণ্ডিডেটৰ ক্ষেত্ৰত চাৰ্কুল অফিচাৰ বা চাৰ্কুল অফিচাৰ A বা ৰেভিনিউ চাৰ্কুলৰ যোনখন ৰেভিনিউ চাৰ্কুল এখনে ইছ্যু কৰি দিয়া হ'ব লাগিব যোনখন জেগাৰ কেণ্ডিডেটজন বা তেওঁৰ ফেমিলি থাকে ঠিক আছে ইনকম এণ্ড এছেট চাৰ্টিফিকেটটো Annexure 1 ফৰ্মেটত সেইটো মানে যোনটো ফৰ্মেট দিয়া আছে Annexure 1ত সেইটো ফৰ্মেটতে দেখুৱাব লাগিব ছাবমিট কৰিব লাগিব আৰু কেণ্ডিডেট উইল দেন ক্লিক অন দি কমপ্লিট বাটন টু ইণ্ডিকেট ডেট দে এগ্ৰি to all the entities made in the form. The candidates can then download the registration application slip ID with ID number. ঠিক আছে তাৰপিছত গোটেইখিনি বস্তু আপলোড কৰাৰ পিছত গোটেইখিনি ডিটেইলছ ভৰোৱাৰ পিছত কমপ্লিট বাটনটো ক্লিক কৰিব তেতিয়াহ'লে আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন এপ্লিকেশ্যন শ্লিপ উইথ ID ৰেজিষ্ট্ৰেশ্যন আৰু এপ্লিকেশ্যন শ্লিপ ID থকা সেইখন ডাউনলোড কৰি ল'ব পাৰিব ঠিক আছে ইট ইজ মেণ্ডেটৰী ফৰ দি কেণ্ডিডেটছ টু মেইনটেইন দেয়াৰ ফুল প্ৰপাৰ এড্ৰেছ উইথ পিন কোড এ ভেলিড ইমেইল এড্ৰেছ এণ্ড proper address with PIN code, a valid email address and mobile phone number in the application form as the same will be required to inform them regarding the status of their applications and convey other related information. ঠিক আছে তো যোনখিনি বস্তু আপোনালোকে এড্ৰেছ দিব আৰু লগতে পিন কোডটো ভালকৈ ক্লিয়াৰ মানে কাৰেক্টলি দিব তাৰপিছত ইমেইল এড্ৰেছটো ভালকৈ ভেলিড ইমেইল এড্ৰেছ এটা দিব মোবাইল নাম্বাৰটো দিব আৰু সেইকেইটা বস্তু যাতে কাৰেক্ট হয় আৰু আপোনালোকৰ লগত থাকে তো সেই তেনেকুৱাকৈ দিব ছ' ডেট আপোনালোকে এপ্লিকেশ্যনখনৰ ষ্টেটাছ কিবা কিবি এইটোৰ বিষয়ে আছাম পুলিচ ছাব ইনস্পেক্টৰ যদি কিবা ইনফৰমেশ্যন থাকে তো তেওঁলোকে আপোনালোকৰ ইমেইল এড্ৰেছ হোম এড্ৰেছ বা ফোন নম্বৰতে জনাব তো সেইকাৰণে সেইকেইটা বস্তু কাৰেক্টলি দিবলৈ কৈছে তাৰপিছত candidates will be able to download the admit card call letter from the Assam Police website by entering their ID number আৰু candidates খিনিয়ে পিছত admit card বা call letterখন Assam Police websiteৰ পৰাই নিজৰ ID numberটো ভৰাই পেলাই ডাউনলোড কৰিব পাৰিব a list showing the examination centers dates and list of candidates ID numbers only will also be posted on the SLPRB website আৰু সেই ৱেবছাইটটোত Assam Policeৰ ৱেবছাইটটোত এক্সামিনেশ্যন চেণ্টাৰ্ছবিলাক আৰু কেণ্ডিডেটছৰ লিষ্ট এখন ID নাম্বাৰৰ সৈতে পষ্টেড কৰিব যেতিয়া এক্সামৰ টাইম হ'ব তেতিয়া আপোনালোকে গম পাব যে আপোনালোকে কোনটো চেণ্টাৰত পঢ়িছে ঠিক আছে আৰু চেণ্টাৰ ক'ত পঢ়িছে কি আছে সেইবোৰ গোটেই ডিটেইলছ পাই যাব the information shall be sent through SMS and email up to the candidate on their mobile numbers and email address আৰু SMS আৰু ইমেইলৰ থ্ৰুৱেদি তেওঁলোকৰ কেণ্ডিডেটছখিনিৰ মোবাইল নাম্বাৰ আৰু ইমেইল এড্ৰেছত এই গোটেইখিনি বস্তু পঠিওৱা হ'ব The SLPRB will not be responsible for any discrepancies as may arise due to an entry of wrong mobile number and email address by the candidate. আৰু আছাম পুলিচৰ ৱেবছাইটটোৱে SLPRBয়ে কোনো ৰেছপন্সিবল নলয় যদিহে কেণ্ডিডেটজনে কিবা নিজৰ মোবাইল নাম্বাৰটো ভুলকৈ দিলে বা ইমেইল এড্ৰেছটো ভুলকৈ দিলে তো সেইখিনি কাৰেক্টলি ভৰাব ইনকমপ্লিট ডিফেক্টিভ ইনভেলিড এপ্লিকেশ্যন উইল বি ছামাৰিলি ৰিজেক্টেড আৰু এই এপ্লিকেশ্যনখন যদি আপোনালোকে ইনকমপ্লিটকৈ ভৰাই বা কিবা যদি ভুলকৈ ভৰাই ইনভেলিড ভৰাই তেতিয়াহ'লে সেইটো ডাইৰেক্টলি ৰিজেক্ট হ'ব ঠিক আছে তো সেইটো মেনশ্যন কৰি দিছে এতিয়া আহক চিলেকশ্যন প্ৰচিডিউৰলৈ Selection procedure দিয়া আছে candidates whose applications are found correct in all respects will be called for a written test date and venues of which will be communicated later on আৰু candidates যোনখিনি এপ্লিকেশ্যন পুৰা কাৰেক্ট থাকে তেওঁলোকক এখন এটা ৰিটেন টেষ্টলৈ মাতা হ'ব কল লেটাৰ দি পেলাই তো সেইটোত ডেট আৰু ভেনুটো কল লেটাৰখনতে এডমিট কাৰ্ডখনতে দিয়া থাকিব দ্য চেয়াৰমেন ৰিজাৰ্ভ দি ৰাইট টু চেঞ্জ দি ভেনু অফ দি টেষ্ট এণ্ড নো representation etc will be entertained in this regard before entering the examination center biometrics of each candidates will be done ঠিক আছে আৰু চেয়াৰমেন জনে যোনখন এই বোৰ্ডখনৰ যোনখন ৰিক্ৰুটমেণ্ট বোৰ্ড আছে পুলিচ আছাম পুলিচৰ তো তেওঁৰ চেয়াৰমেন জনে ভেনুটো চেঞ্জ কৰিব পাৰে তেনেকুৱা একো কথা নাই আৰু হেতুৰ বিষয়ে কেণ্ডিডেটছে কোনো কমপ্লেইন দিব নোৱাৰিব আৰু লগতে যেতিয়া এক্সামিনেশ্যন চেণ্টাৰ যাব তেতিয়া বায়োমেট্ৰিক্স কৰা হ'ব কেণ্ডিডেটছখিনি এক্সামিনেশ্যন চেণ্টাৰত সোমোৱাৰ আগতে তাৰপিছত এতিয়া ৰিটেন টেষ্টটোৰ বিষয়ে আহক দ্য ৰিটেন টেষ্ট উইল বি অফ 100 মাৰ্কছ এণ্ড উইল বি কমপ্লিটলি OMR বেছড ঠিক আছে ৰিটেন টেষ্টটো 100 মাৰ্কছৰ থাকিব আৰু OMR বেছ পেপাৰত লিখিব লাগিব আপোনালোকে দিব লাগিব দেয়াৰ উইল বি 100 কুৱেশ্যনছ এণ্ড ইচ কুৱেশ্যন উইল বি অফ 1 মাৰ্ক আৰু তাত 100টা কুৱেশ্যন থাকিব প্ৰত্যেকটো কুৱেশ্যনতে 1 মাৰ্ককৈ থাকিব দেয়াৰ উইল বি নিগেটিভ মাৰ্কিং অফ 1/2 মাৰ্কছ ফৰ ইচ ৰং এনচাৰ আৰু নিগেটিভ মাৰ্কিং থাকিব মানে হাফকৈ এটা ভুল এনচাৰ কৰিলে মানে আপোনালোকৰ আধা নম্বৰ যাব মানে 1 মাৰ্কৰ আধা যাব আৰু দুটা ভুল কৰিলে মানে 1 মাৰ্ক যাব ঠিক আছে তো ইয়াত নিগেটিভ মাৰ্কিং আছে তো আপোনালোকে অলপ কেয়াৰফুল হ'ব লাগিব
The candidates will be set in 3 parts: logical reasoning, aptitude, comprehension. মেটাৰ প্ৰথমটো হ'ল কুৱেশ্যন পেপাৰখন 3টা পাৰ্টত ছেট কৰা হ'ব প্ৰথম পাৰ্টত থাকিব লজিকেল ৰিজনিং এপ্টিটিউড আৰু কম্প্ৰিহেনশ্যন তাৰপিছত ছেকেণ্ড পাৰ্টত থাকিব মেটাৰ্ছ ৰিলেটিং টু হিষ্ট্ৰী এণ্ড কালচাৰ অফ আছাম এণ্ড ইণ্ডিয়া আৰু তৃতীয় পাৰ্টত থাকিব জেনেৰেল নলেজ ঠিক আছে এই 3টা পাৰ্টত পেপাৰখন থাকিব কেণ্ডিডেটছ উইল ইউজ ব্লেক অৰ ডাৰ্ক ব্লু বল পেইন টু এনচাৰ দি OMR বেছ এনচাৰ ছিট আৰু কেণ্ডিডেটছবিলাকে ব্লেক বা ব্লু কালাৰৰ বল পেন ইউজ কৰিব পাৰিব OMR বেছ এনচাৰ ছিটখনত নিজৰ এনচাৰ্ছবোৰ দিবৰ কাৰণে ডিউৰেশ্যন অফ দ্য টেষ্ট উইল বি অফ 3 আৱাৰ্ছ আৰু টেষ্টৰ ডিউৰেশ্যনটো 3 ঘণ্টাৰ পৰীক্ষা থাকিব ঠিক আছে তো টাইমটো বহুতেই দিছে তাৰপিছত দ্য কুৱেশ্যন পেপাৰ ফৰ ৰিটেন এক্সাম উইল বি ইন দি ফলোয়িং লেংগুৱেজ আছামিজ বড়ো বেংগালী আৰু ইংলিছ তো ৰিটেন টেষ্টৰ কুৱেশ্যন পেপাৰ এইকেইটা লেংগুৱেজত থাকিব অসমীয়াত থাকিব বড়োত থাকিব বেংগালীত থাকিব আৰু ইংলিছত থাকিব তো আপোনালোকৰ নিজৰ প্ৰিফাৰেঞ্চ মতে যিকোনো এটা লেংগুৱেজত দিব পাৰিলে হ'ল নাম্বাৰ অফ কেণ্ডিডেটছ টু বি কল ফৰ PST এণ্ড PET ঠিক আছে ফিজিকেল টেষ্টৰ কাৰণে কিমান কেণ্ডিডেটছ মাতিব সেইটো দিয়া আছে কেণ্ডিডেটছ নাম্বাৰিং অনলি 5 টাইমছ দি নাম্বাৰ অফ পোষ্ট ইন ৰেচপেক্ট অফ ইচ কেটেগৰী আনৰিজাৰ্ভ OBC MOBC SC ST plains ST hills and EWS both male and transgender and female will be called for PST physical standard test and PET physical efficiency test on merit basis a list will be published in the SLPRB website as well as in leading dailies of Assam ঠিক আছে তো কিমান কেণ্ডিডেটছ মাতিব সেইখিনি কোৱা আছে প্ৰত্যেকটো ৰিজাৰ্ভ কেটেগৰীৰ পৰা মানে প্ৰত্যেকটো কেটেগৰীত যিমান কেণ্ডিডেটছ ডিষ্ট্ৰিবিউট কৰি পেলাই 306টা নে কেইটা পোষ্ট দিয়া আছিলে তো সেইটোৰ মতে 5 গুণকৈ মাতিব তো ফিজিকেল টেষ্টলৈকে মানে ধৰক 306টা পোষ্ট আছে 306টাৰ 5 গুণ কেণ্ডিডেটছ সোমাব পাৰিব মানে চিলেক্ট কৰিব ৰিটেন টেষ্টৰ থ্ৰুৱেদি তাৰপিছত প্ৰত্যেকটো কেটেগৰী ৱাইজ 5 টাইমছকৈ ল'ব আৰু তাৰপিছত গৈ পেলাই ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্ট আৰু ফিজিকেল এফিচিয়েঞ্চি টেষ্টত যিসকলে ছাকচেছফুল হয় তেওঁলোকে ফাইনেল মানে পষ্টিং পাব ফাইনেল এপইণ্টমেণ্ট পাব তাৰপিছত টেষ্টিমনিয়েলছ ডকুমেণ্টছ টু বি ছাবমিটেড ৱেন এপিয়াৰিং ইন PST PET ঠিক আছে ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্ট আৰু ফিজিকেল এফিচিয়েঞ্চি টেষ্টত কি ডকুমেণ্টছ লাগিব সেইটো দিয়া আছে দ্য কেণ্ডিডেটছ ৰিপৰ্ট এট দি ভেনু অন দি ডেট এণ্ড টাইম ফৰ ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্ট এণ্ড ফিজিকেল এফিচিয়েঞ্চি টেষ্ট he must bring all the documents uploaded during submission of online application mentioned at para 3 C1 to 11 above along with all set of self-attested photographs of the same for verification by the selection committee on the date of their PST PET ঠিক আছে তো কেণ্ডিডেটছখিনিয়ে মানে ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্ট আৰু ফিজিকেল এফিচিয়েঞ্চি টেষ্টত গোটেইখিনি ডকুমেণ্টছ লৈ যাব লাগিব যিখিনি ডকুমেণ্টছ তেওঁলোকে অনলাইন এপ্লিকেশ্যন কৰোঁতে ছাবমিট কৰিছিলে ঠিক আছে আৰু লগতে ছেল্ফ এটেষ্টেড ফটোকপিছো লৈ যাব লাগিব সেই ডকুমেণ্টছখিনি ভেৰিফিকেশ্যন কৰিবৰ কাৰণে চিলেকশ্যন কমিটিয়ে যোনদিনাখন আপোনালোকৰ ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্ট বা ফিজিকেল এফিচিয়েঞ্চি টেষ্টৰ ডেট আৰু ভেনু দিব তাৰপিছত লিখিছে এনি ইনকাৰেক্ট ইনফৰমেশ্যন অৰ ডকুমেণ্ট ছাবমিটেড হুইচ ইজ নট জেনুইন মে ডিছকুৱালিফাই এ কেণ্ডিডেট ইন এনি ষ্টেজ এণ্ড মে অলছ' ৰেণ্ডাৰ হিম হাৰ liable to criminal prosecution. Original documents of a candidate may be put to check at any later stage of the recruitment process also. ঠিক আছে যদি আপোনালোকে কিবা ইনকাৰেক্ট ইনফৰমেশ্যন দিয়ে ডকুমেণ্ট ছাবমিশ্যনৰ সময়ত বা জেনুইন নহয় কিবা যদি ফেক ডকুমেণ্টছ ছাবমিট কৰে তেতিয়াহ'লে আপোনালোকক ক্ৰিমিনেল প্ৰজিকিউশ্যন হ'ব পাৰে ঠিক আছে এইটোৰ কাৰণে ক্ৰিমিনেল প্ৰজিকিউশ্যন হ'ব পাৰে আপোনালোকৰ ওপৰত তো সেইটো কাৰণে সেইখিনি অকণমান চাব আৰু লগতে অৰিজিনেল ডকুমেণ্টছো কেণ্ডিডেটছখিনিৰ চেক কৰা হ'ব গোটেই ৰিক্ৰুটমেণ্ট প্ৰচেছটোত In case candidate fails to show original caste certificate on the day of PST PET, such candidates will be treated as general. No subsequent request will be entertained for change of caste. ঠিক আছে আৰু এই যে ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্ট আৰু ফিজিকেল হেৰি আপোনাৰ ফিজিকেল এফিচিয়েঞ্চি টেষ্টৰ দিনাখন কেণ্ডিডেটছখিনিয়ে যিখিনি কাষ্টত পৰে কাষ্ট চাৰ্টিফিকেট দেখুৱাব লাগিব আৰু যদি কাষ্ট চাৰ্টিফিকেট দেখুৱাব নোৱাৰে তেতিয়াহ'লে সেইখিনি কেণ্ডিডেটছকো জেনেৰেল কেটেগৰী বুলিয়ে ভাবি ল'ব ঠিক আছে আৰু পিছত আৰু একো চেঞ্জেছ কৰিব পৰা নাযাব দো ডকুমেণ্টছ উইল বি একচেপ্টেড আফটাৰ PST PET অফ এ কেণ্ডিডেট ইজ কমপ্লিটেড all documents uploaded and submitted at the time of PST PET should be issued on or before the date of issue of advertisement ঠিক আছে আৰু গোটেইখিনি ডকুমেণ্টছ যোনখিনি আপোনালোকে আপলোড কৰিব সেইখিনি এই এডভাৰটাইজমেণ্টৰ আগতে ইছ্যু কৰা হ'ব লাগিব এতিয়া ধৰক এডভাৰটাইজমেণ্টটো কালি ওলালে তো এতিয়াৰ পৰা ইছ্যু কৰা হ'লে নহ'ব আগৰে হ'ব লাগিব No documents will be accepted after of the candidate is completed ঠিক আছে পিছত আৰু PST PET টেষ্ট হৈ যোৱাৰ পিছত কোনো ডকুমেণ্টছ একচেপ্ট নকৰে ঠিক আছে আৰু যোনখিনি ডকুমেণ্টছ ছাবমিট কৰিব সেইখিনি
এই এডভাৰটাইজমেণ্টৰ ডেট ওলোৱাৰ আগৰ ডেটৰে হ'ব লাগিব ইছ্যু কৰা কিন্তু এতিয়া যদি এডভাৰটাইজমেণ্টটো কালি ওলাই গ'ল তো আপোনালোকে আজি ইছ্যু কৰা কিবা এখন চাৰ্টিফিকেট দিব তেতিয়াহ'লে সেইটো ৰিজেক্ট কৰাৰ চান্সেছ থাকে if any candidate fails to produce any original certificate or does not furnish it all at the time of document inspection during PST PET he will not be given any chance of receiving the date of for submission in future and her status will be decided on the basis of the document submitted on the day of PST PET আৰু অৰিজিনেল ডকুমেণ্টছ যদি সেই PST PET টেষ্ট থকাৰ দিনাখন কোনোবা কেণ্ডিডেটছে ছাবমিট কৰিব নোৱাৰে তেতিয়াহ'লে তেওঁলোকক আকৌ দ্বিতীয়টো চান্স দিয়া নহ'ব ভৱিষ্যতলৈ আৰু তেওঁলোকৰ ষ্টেটাছটো কি হ'ব সেইটো পিছত ডকুমেণ্টছ ছাবমিট কৰাৰ পিছত PST PET টেষ্টৰ দিনাখনে ডিচিশ্যন লোৱা হ'ব সেইটো বৰ্ডে ডিচিশ্যন ল'ব প্লিজ নোট ডেট there shall be no change made on any entries after submission of documents during the time of PST and PET and no request will be entertained ঠিক আছে তো কোনো ডকুমেণ্টছৰ চেঞ্জৰ কোনো এণ্টাৰটেইন কৰা নহ'ব এবাৰ ছাবমিশ্যন কৰি দিয়াৰ পিছত যেতিয়া PST and PET টেষ্ট দিবলৈ যাব তেতিয়া ঠিক আছে তো সেইটোৱে লিখা আছে স্ক্ৰুটনি অফ ডকুমেণ্টছ তো ডকুমেণ্ট স্ক্ৰুটনিৰ বিষয়ে লিখা আছে এইখিনি গোটেইখিনি কল লেটাৰ্ছ অফ এণ্ড দি আইডেণ্টিটি অফ দ্য কেণ্ডিডেটছ through biometrics system will be checked before the qualified candidate is allowed to appear in the physical standard test and physical efficiency test as per the given eligibility criteria ঠিক আছে গোটেইখিনি বস্তু বায়োমেট্ৰিক্সৰ থ্ৰুৱেদি টেষ্ট কৰিব কোৱালিফাইড কেণ্ডিডেটছখিনিৰ যোনখিনিয়ে ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্ট আৰু ফিজিকেল এলিজিবিলিটি টেষ্ট দিবলৈ যাব আৰু ৰিজেক্ট হ'বও পাৰে ঠিক আছে ৰিজেক্ট হ'ব পাৰে ৰিজেকশ্যন উইল বি মেড এট এনি ষ্টেজ অফ PST and PET তাৰ ৰিজেকশ্যনৰ চান্সেছ থাকিব PST আৰু PET টেষ্টৰ সময়ত কেণ্ডিডেটছ হু আৰ ৰিজেক্টেড উইল বি গিভেন ৰিজেকশ্যন শ্লিপ স্পেচিফাইং দি ৰিজন অফ ৰিজেকশ্যন আৰু কেণ্ডিডেট যিসকল ৰিজেক্ট হ'ব তেওঁলোকক ৰিজেকশ্যনৰ ৰিজনটো দেখুৱাই দিব এখন শ্লিপ দি পেলাই অল অৰিজিনেল ডকুমেণ্টছ এলং উইথ এ ছেট অফ ফটোষ্টেট কপিজ অফ কেণ্ডিডেটছ হু কোৱালিফাই ইন দি PST PET উইল বি চেক ঠিক আছে তো যিসকলে কোৱালিফাই কৰিব PST PET তেওঁলোকৰ ফটোষ্টেট কপিজ কেণ্ডিডেটছবিলাকৰ দেখুওৱা হ'ব ছাবমিশ্যন অফ এনি ইনকাৰিং ইনফৰমেশ্যন অৰ ফ'ৰ্চ ডকুমেণ্ট এট এনি ষ্টেজ উইল লিড টু ডিছকুৱালিফিকেশ্যন অফ দি কেণ্ডিডেটছ এণ্ড মে অলছ' ৰেণ্ডাৰ হিম আৰ লাইবল টু ক্ৰিমিনেল প্ৰজিকিউশ্যন original documents of the candidate may be put to check at any later stage of the recruitment process all the photostat copies submitted by the candidates will have to be self attested by the candidates ঠিক আছে তো ইয়াত কৈছে যে যিকোনো এটা ইনকাৰিং ইনফৰমেশ্যন বা ফেক ডকুমেণ্ট ছাবমিট কৰিলে মানে আপোনালোকে ডিছকুৱালিফাইড হৈ যোৱাৰ চান্সেছ থাকিব যিকোনো এটা ষ্টেজত ৰিক্ৰুটমেণ্ট প্ৰচেছটো ঠিক আছে আৰু লগতে ক্ৰিমিনেল প্ৰজিকিউশ্যন হ'ব লাগে সেয়া আগতে যোনটো দিছিলে সেইটোৱে কৈছে আৰু অৰিজিনেল ডকুমেণ্টছবিলাকো কেণ্ডিডেটছৰ চেক কৰা হ'ব ৰিক্ৰুটমেণ্ট প্ৰচেছৰ থ্ৰুৱেদি আৰু যোনখিনি ফটোষ্টেট কপি ছাবমিট কৰিব কেণ্ডিডেটছে সেইখিনি চেল্ফ এটেষ্টেড হ'ব লাগিব সেইটো লিখা আছে তাৰপিছত ইয়াত ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্টটোৰ বিষয়ে লিখা আছে অল দি কল লেটাৰ্ছ এণ্ড দি আইডেণ্টিটি আৰ ফাউণ্ড কাৰেক্ট দ্য কেণ্ডিডেটছ উইল বি আস্কড টু এপিয়াৰ ইন দি ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্ট দ্য ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্ট উইল কেৰি নো মাৰ্কছ মেজাৰমেণ্ট অফ দি হাইট ৱেইট এণ্ড চেজ অনলি ফৰ মেল এণ্ড ট্ৰেন্সজেণ্ডাৰ অফ দি কেণ্ডিডেটছ উইল বি টেকেন আফটাৰ হুইচ দি কেণ্ডিডেটছ উইল বি ইনস্পেক্টেড বাই মেডিকেল অফিচাৰ ফৰ প্ৰিলিমিনাৰী চেকআপ লাইক নক নি ভিজন টেষ্ট কালাৰ ব্লাইণ্ডনেছ এক্সেট্ৰা ফ্লেট ফুট varicose vein, physical deformities, etc. Varicose vein shall be considered a temporary disqualification. Once a candidate clears the physical standard test, he will have to appear in the physical efficiency test. ঠিক আছে তো ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্টত বেচিকেলি আপোনালোকৰ মেডিকেল এক্সামিনেশ্যন হ'ব চেষ্ট ৱেইট হাইট এইবোৰৰ মেজাৰমেণ্ট ল'ব আৰু লগতে কিবা কিবি বেমাৰ আজাৰ আছে নেকি সেইখিনিয়ে জাষ্ট টেষ্ট কৰা হ'ব ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্টটো সেইটোৱে ইয়াত কোনো মাৰ্কছ কেৰি নকৰে তাৰপিছত আহোঁ ফিজিকেল এফিচিয়েঞ্চি টেষ্টত আকৌ 40 মাৰ্কছ থাকিব আৰু দ্য ফিজিকেল এফিচিয়েঞ্চি টেষ্ট উইল কেৰি 40 মাৰ্কছ ইট উইল হেভ দুটা ইভেণ্ট থাকিব ফিজিকেল এফিচিয়েঞ্চি টেষ্টত ঠিক আছে প্ৰথমটো হ'ল 1600 মিটাৰ্ছ ৰেচ ফৰ মেল কেণ্ডিডেটছ এণ্ড 800 মিটাৰ্ছ ৰেচ ফৰ ফিমেল কেণ্ডিডেটছ ঠিক আছে এটাতো থাকিব 1600 মিটাৰৰ এটা ৰেচ থাকিব মেল কেণ্ডিডেটছখিনিৰ কাৰণে আৰু 800 মিটাৰৰ এটা ৰেচ থাকিব ফিমেল কেণ্ডিডেটছখিনিৰ কাৰণে আৰু লগতে লং জাম্প থাকিব মেল আৰু ট্ৰেন্সজেণ্ডাৰৰ কাৰণে 335 মিনিমাম চেণ্টিমিটাৰ হ'ব লাগিব লং জাম্পৰ 335 চেণ্টিমিটাৰ মাৰিব লাগিব আৰু ফিমেল কেণ্ডিডেটছৰখিনিৰ কাৰণে 244 চেণ্টিমিটাৰ মিনিমাম হ'ব লাগিব তিনিটা চান্স থাকিব লংগেষ্ট ভেলিড জাম্প উইল বি কনচিডাৰ তিনিবাৰকৈ মাৰিব পাৰিব লং জাম্প আৰু তাৰ ভিতৰত যোনটো হায়েষ্ট হ'ব সেইটোৱে ভেলিড হিচাপে কনচিডাৰ কৰিব মেল এণ্ড ট্ৰেন্সজেণ্ডাৰ race those who qualify for the physical standard test will have to appear in 600 meter race to be completed within 450 seconds minimum qualifying time 450 seconds ঠিক আছে তো আপোনালোকে যিসকলে ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্টটো কমপ্লিট কৰি পেলাই ফিজিকেল এফিচিয়েঞ্চি টেষ্টত আহিব তেওঁলোকে যোনখিনি
ৰেচৰ কথা আহিলে তেতিয়াহ'লে আপোনালোকে 1600 মিটাৰ ৰেচটো 450 ছেকেণ্ডত কমপ্লিট কৰিব লাগিব ঠিক আছে তো 450 ছেকেণ্ড হ'লে মানে 6 মিনিট প্লাছ 7 মিনিট 7.5 মিনিটত কমপ্লিট কৰিব লাগিব 1600 মিটাৰ ৰেচ যদি মই ভুল হোৱা নাই আৰু সেই 7.5 মিনিটতে 1600 মিটাৰ দৌৰিব লাগিব আৰু লং জাম্পটো মিনিমাম 35 চেণ্টিমিটাৰ ফৰ লং জাম্প তিনিটা চান্স দিয়া হ'ব যোনটো হায়েষ্ট হ'ব লংগেষ্ট হ'ব আৰু সেইটোৱে কনচিডাৰ কৰা হ'ব নিয়াৰেষ্ট চেণ্টিমিটাৰ উইল বি কনচিডাৰ ফৰ এৱাৰ্ডিং মাৰ্কছ এৱাৰ্ড অফ মাৰ্কছ ফৰ 1600 মিটাৰ্ছ এৱাৰ্ড 1600 মিটাৰ দৌৰাটোতো মাৰ্কছ কনচিডাৰ কৰিব 300 ছেকেণ্ডতকৈ তলত 300 ছেকেণ্ড বা 300 ছেকেণ্ডতকৈ তলত হ'লে মানে 20 মাৰ্কছ দিব পূৰা আৰু ফৰ দি নেক্সট 30 ছেকেণ্ড অফ টাইম টেকেন মাৰ্কছ উইল বি ডিক্ৰিজ এট দি ৰেট অফ 0.12 মাৰ্কছ পাৰ ছেকেণ্ড আৰু তাৰপিছত 30 ছেকেণ্ডতকৈ যদি কম হয় তেতিয়াহ'লে 0.12 মাৰ্কছকৈ পাৰ ছেকেণ্ড কমাই দিব সেইটো কেলকুলেশ্যন কৰি ল'ব ডাজ ডিড ফৰ 330 ছেকেণ্ডছ অৰ লেছ বাট মোৰ দেন 329 ছেকেণ্ড 16.4 মাৰ্কছে পাব যিসকলে 330 ছেকেণ্ড বা তাতকৈ তলৰ টাইম ল'ব বা 329 ছেকেণ্ডতকৈ বেছি ল'ব তো সেইটো দিয়া আছে গোটেইখিনি ডিটেইলছ ফৰ দি নেক্সট 40 ছেকেণ্ড অফ টাইম টেকেন মাৰ্কছ উইল ডিক্ৰিজ এট দি ৰেট অফ 0.08 মাৰ্কছ পাৰ ছেকেণ্ড সেইটো দিয়া আছে তাৰপিছত ডাজ ফৰ 370 ছেকেণ্ড অৰ লেছ বাট মোৰ দেন 369 ছেকেণ্ড 13.2 মাৰ্কছ ফৰ দি নেক্সট 40 ছেকেণ্ড অফ টাইম টেকেন মাৰ্কছ উইল ডিক্ৰিজ এট দি ৰেট অফ 0.05 মাৰ্কছ পাৰ ছেকেণ্ড does for 410 second or less more than 409 second 11.2 marks ঠিক আছে for the next 40 second of time taken marks will decrease at the rate of 0.03 marks per second does for 450 seconds or less but more than 449 seconds 10 marks award of mark for long jump for award খিনি দিয়া আছে marks for 335 centimeter 10 marks marks for 400 centimeter 12.6 marks marks for 450 centimeter 15.6 marks marks for 480 centimeter 18 marks marks for 500 centimeter 20 marks ঠিক আছে তো যিমানে বেছি কৰিব মাৰ্কছটো সিমানে মানে স্ক'ৰ কৰিব পাৰিব আৰু ফিমেল কেণ্ডিডেটছৰখিনিও এইখিনি ডিটেইলছত দিয়া আছে 800 মিটাৰ্ছ 240 ছেকেণ্ডছত দিব লাগিব ঠিক আছে 240 ছেকেণ্ডছৰ ভিতৰত দৌৰিব লাগিব লং জাম্পটো হ'ল 244 চেণ্টিমিটাৰ তিনিটা চান্স দিয়া হ'ব যোনটো হায়েষ্ট হ'ব সেইটোৱে কনচিডাৰ কৰিব তাৰপিছত এৱাৰ্ড মানে ফিমেল কেণ্ডিডেটছৰ কাৰণে 800 মিটাৰ ৰেচৰ এৱাৰ্ড মাৰ্কছটো দিয়া আছে টাইম টেকেন 160 ছেকেণ্ডৰ লেছ 20 মাৰ্কছ 180 ছেকেণ্ডৰ লেছ বাট মোৰ দেন 179 ছেকেণ্ড 16.8 মাৰ্কছ তাৰপিছত ফৰ 200 ছেকেণ্ডৰ লেছ বাট মোৰ দেন 199 ছেকেণ্ড 14 মাৰ্কছ ফৰ 220 ছেকেণ্ডৰ লেছ বাট মোৰ দেন 219 ছেকেণ্ড 11.6 মাৰ্কছ ফৰ 240 ছেকেণ্ডৰ লেছ বাট মোৰ দেন 239 ছেকেণ্ড 10 মাৰ্কছ ঠিক আছে তো সেইটো দি আছে এৱাৰ্ড অফ মাৰ্কিং ফৰ লং জাম্প 244 চেণ্টিমিটাৰ কৰিলে 10 মাৰ্কছ 289 চেণ্টিমিটাৰ কৰিলে 11.8 মাৰ্কছ 319 চেণ্টিমিটাৰ কৰিলে 13.6 মাৰ্কছ 349 চেণ্টিমিটাৰ লং জাম্প কৰিলে 16 মাৰ্কছ 389 চেণ্টিমিটাৰ কৰিলে 20 মাৰ্কছ ঠিক আছে মাৰ্কছ ফৰ এ ভেলিড জাম্প অফ মোৰ দেন 389 চেণ্টিমিটাৰ 20 মাৰ্কছ তো 389 চেণ্টিমিটাৰতকৈ বেছি কৰিলে মানে 20 মাৰ্কছ স্ক'ৰ কৰিব পাৰিব ন' এডুকেশ্যনেল মাৰ্কছ উইল বি এৱাৰ্ডেড ফৰ এ জাম্প অফ মোৰ দেন 389 চেণ্টিমিটাৰ তো 389 চেণ্টিমিটাৰতকৈ বেছি কৰিলেও 20 মাৰ্কছতকৈ বেছি এডিশ্যনেল মাৰ্কছ দিয়া নহয় তাৰপিছত এক্সট্ৰা কাৰিকুলাৰ এক্টিভিটিজ মিনিমাম 30 মাৰ্কছ সেইটো থাকিব মেক্সিমাম মাৰ্কছ 5 ঠিক আছে তো মেক্সিমাম সেইটো থাকিব নেশ্যনেল ক্ৰেডিট কৰ্পছৰ এইখিনি চাৰ্টিফিকেটৰ ডিটেইলছ দিয়া আছে আপোনালোকে চাই ল'ব ঠিক আছে এইখিনি মই দেখাই দিছোঁ এবাৰ তাৰপিছত হোম গাৰ্ডৰ মেক্সিমাম মাৰ্কছ 5 মাৰ্কছকৈ থাকিব তো এইখিনি হোম গাৰ্ডৰ চাৰ্টিফিকেটৰ কথা দিয়া আছে তাৰপিছত স্পৰ্টছৰ দিয়া আছে মেক্সিমাম মাৰ্কছ 10 মাৰ্কছ তো এইখিনি এইবোৰ পাব এক্সট্ৰা ৱেটেজ থাকিব এক্সট্ৰা একাডেমিক এচিভমেণ্টছ মেক্সিমাম 10 মাৰ্কছ ঠিক আছে বি এ বি এছ চি বি কমত 45% to 59.99% থাকিলে মানে 2 মাৰ্কছকৈ পাব 60%কৈ বেছি থাকিলে 4 মাৰ্কছ পাব 45% to 59.99% বি টেক ডিগ্ৰী ইন ইঞ্জিনিয়াৰিং MBBS BDS LLBত থাকিলে মানে 4 মাৰ্কছকৈ পাব তাৰপিছত 60%ৰ এবভ থাকিলে বি টেক ডিগ্ৰী বা ইঞ্জিনিয়াৰিঙত 6 মাৰ্কছকৈ থাকিব এডিশ্যনেল ডিগ্ৰী MA MSc MCom LLB MBA আফটাৰ গ্ৰেজুৱেশ্যন থাকিলে মানে 6 মাৰ্কছকৈ পাব হাৰ্বাৰ কেণ্ডিডেটছ পজেছিং both the degrees mentioned at serial number 3 and 4 above will get maximum 10 marks ঠিক আছে তো সেইটো দিয়া আছে ভাইবা ভইচত মেক্সিমাম 5 মাৰ্কছ তাৰপিছত এইখিনি বাকী আদাৰ ইনষ্ট্ৰাকশ্যনছ দিয়া আছে এইখিনি আপোনালোকে ভালকৈ চাই ল'ব মই এবাৰ দেখাই দিছোঁ ঠিক আছে এই গোটেইখিনি বস্তু ভালকৈ দিয়া আছে ইনষ্ট্ৰাকশ্যনছ তো মই বেছি ডিটেইলছত নাযাওঁ তাৰপিছত এতিয়া আহক দ্য ফাইনেল মেৰিট লিষ্ট উইল বি প্ৰিপেয়াৰ্ড উইথ দি ফলোইং ক্ৰাইটেৰিয়া ৰিটেন এক্সামিনেশ্যনত 100 মাৰ্কছ থাকিব ফিজিকেল এফিচিয়েঞ্চি টেষ্টত 40 মাৰ্কছ থাকিব এক্সট্ৰা কাৰিকুলাৰ এক্টিভিটিছত 30 মাৰ্কছ
অৰেল বা ভাইভা ভইচত 5 মাৰ্কছ থাকিব তো টোটেল 175 মাৰ্কছ থাকিব 175 মাৰ্কছৰ বেচিছতে ফাইনেল মেৰিট লিষ্ট ডিক্লেয়াৰ কৰা হ'ব ঠিক আছে আৰু দেয়াৰ উইল বি অনলি ওৱান মেৰিট লিষ্ট ফৰ ইচ কেটেগৰী ৰিজাৰ্ভ OBC MOBC SC ST প্লেইনছ ST হিলছ EWS separately for male and transgender and female for the entire state select list will be prepared for the exact number of vacancies to be filled up ঠিক আছে তো এইখিনি দি আছে গোটেইখিনিৰ কাৰণে বেলেগ বেলেগকৈ কি বুলি কয় আপোনাৰ সিলেকশ্যন মেৰিট লিষ্ট থাকিব তো সেইখিনিকে দিয়া আছে আৰু বেলেগ একো নাই আৰু বাকী এইখিনি জেনেৰেল ইনষ্ট্ৰাকশ্যন টু কেণ্ডিডেটছ সেইখিনি আপোনালোকে একৰ্ডিংলি পঢ়ি ল'ব ঠিক আছে মই এইটো জাষ্ট এনেই দেখাই দিছোঁ তো যোনখিনি গুৰুত্বপূৰ্ণ কথা আছিলে মই সেইখিনি কৈয়ে দিলোঁ এইখিনি নিজৰ ভাগে পঢ়ি ল'ব আৰু তো ফ্ৰেণ্ডছ ইমানখিনি আছিলে অলপ দীঘল হ'ল ভিডিঅ'টো হ'লেও আই হোপ আপোনালোকে গোটেই বস্তুটো বুজি পালে আৰু এই এডভাৰটাইজমেণ্টটো ভালকৈ চাই ল'ব ঠিক আছে অল দি বেষ্ট থাকিলে পৰীক্ষাৰ কাৰণে তো আজি মোৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিলোঁ কাইলৈ পুনৰ এটা ভিডিঅ' লৈ আপোনালোকৰ সন্মুখত উপস্থিত হ'ম তেতিয়ালৈকে যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব আৰু কমেণ্ট ছেকশ্যনত কিবা যদি কুৱেশ্যনছ থাকে ডাউট থাকে নিশ্চয়কৈ জনাব ঠিক আছে ফ্ৰেণ্ডছ বাই এণ্ড টেক কেয়াৰ ভাৰত মাতা কি জয় জয় আই অসম